হাই গাইজ, গুড মৰ্ণিং। ৰেডি হ'লোঁ গুৱাহাটী যাবলৈ। অলৰেডি গা মূৰ ধুলোঁ, ৰাতিপুৱা অলৰেডি চাহ তাহ খালোঁ, তো এতিয়া ভাত খাম। কিন্তু তাৰ আগতে মাক অলপমান সেৱা কৰিলোঁ, তাৰপিছত মাহীহঁতো ঘৰলৈ যাওঁ, তাৰপিছত ৰেডি হৈ গুৱাহাটীলৈ যাওঁ আৰু আৰু মায়ে লাড়ু পিঠা ভৰাই দিব, সেইটো আপোনালোকক দেখাই দিওঁ কি কি লৈছোঁ। একো লোৱা নাই বেছি, মানে একো ভৰাই দিয়া নাই বেছি, তেনেকুৱা অলপমান গুড় আৰু পিঠা আছে, তাৰপিছত নাৰিকল লাড়ু আছে, আৰু আছে খাৰু পিঠা, চেল ৰুটি আছে, আৰু তেলপিঠা আছে। তো অফিচলৈও যাম ন, তো সিহঁতকো অকণমান দিম আৰু, তো আৰু বাকী আৰু খাবলৈ লৈছোঁ আৰু সেনেকৈ। এতিয়া মাহী ঘৰলৈ যাম নহয়, মাহী ঘৰৰ পৰা দুটামান পিঠা আৰু লাড়ু লৈ আহিম, ঠিক আছে। তো এতিয়া সোনকালে যিখিনি কাম আছে কৰি লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। তো মাক এতিয়া সেৱা কৰিলোঁ, সেৱা কৰা হ'ল, ভাতখিনি খাই লওঁ। মাছ যোৱাকালি অলৰেডি মাছ আছিলে, ইচ মাছ যে খালোঁ, নেক্সট টাইম আৰু সেই চিতল মাছ নাখাওঁ। কিয় নাখাওঁ? ইমান কাঁইট পাছতে পাছতে আমনি লাগি গৈছে, মানে নাখাওঁ। তাতছে চিম্পল মাছ খোৱাই ভাল আৰু টেষ্টি আছে বাৰু, ন' ডাউট, বাট মানে বহুত কাঁইট আছে নহয়, সেইটো কাৰণে বৰ দিগদাৰ পাইছোঁ খাবলৈ। তথাপি আজি এটা এপিচ খাই যাওঁ আৰু, ভাত দাইল আছে, তো টেষ্টি আৰু। ভাত পানী খাই লওঁ। এই চাওঁ, সৰিয়হৰে মাছ বনাইছিলে ভাইটিয়ে যোৱাকালি ৰাতি, তাৰপাছত এই হৈছে মাহৰ দাইল, এই হৈছে চিকেন মাছৰ কণী। বাছ এতিয়া আৰু এনেকৈ চিম্পল ভাত খাম আৰু, ভাত খাই লওঁ, তাৰপিছত আপোনালোকক আকৌ লগ পাম। মায়ে মই এতিয়া যাম যে গুৱাহাটীত, তো সেইটো কাৰণে লাড়ু পিঠা ভৰাই দি আছে। এই চাওক, এই ডাব্বাপলে পলিথিনত ভৰাই দি আছে, আৰু ইয়াত অলৰেডি পেকিং ৰেডি হৈ গ'ল। ভাত খালোঁ, অকণমান ঠাণ্ডা লাগিছে। এতিয়া মা আৰু মই যাওঁ মাহী ঘৰলৈ সোনকালে, তাৰপিছত গুৱাহাটীতো যাবলৈ হ'ল ন। মা আৰু মই মাহী ঘৰলৈ আহি পালোঁ, তো এতিয়া ধুনীয়াকৈ ফুল লগাই দিছে, দেখাই দিছোঁ ৰ'ব। সেই চাওক, মাহীহঁতৰ এইটো পুখুৰী, পানী কমিছে, ঠাণ্ডা দিন ন, গৰম দিন হ'লে বহুত পানী থাকে, হাঁহ চব মাহীহঁতৰ হাঁহ হয় এইবোৰ। এইফালে মই পথাৰ, এয়া যোৱাকালি মেজি জ্বলাইছিলোঁ যে ৰাতি, ভালকৈ দেখুওৱা নহ'ল, এইখিনি অকণমান থাকি গ'ল আৰু। হাঁহকেইটা কিমান এনজয় কৰি আছে, এই চাওক কিমান চুইট, এই চাওক গা ধুই আছে, এইটো চব মাহীহঁতৰ হয় এইখিনি। এইটোতো মাহীহঁতৰ বেক ছাইড হয়, তথাপিও দেখাই দিলোঁ আৰু, কাৰণ ফাৰ্ষ্ট টাইম ব্লগত ইমান দেখুওৱা নহ'ল। এতিয়া ছেকেণ্ড ব্লগতো অলপ দেখালোঁ, আৰু থাৰ্ড ব্লগত আৰু বেছি দেখাম, অলপ অলপকৈ দেখাই আছোঁ আৰু। আৰু মামাহঁতৰ ঘৰলৈ আজি মাতিছিলে, যিহেতু মামাহঁতৰ ঘৰলৈ আজি যোৱা নহ'ব, যিহেতু আজি যাবই লাগিব, তো নেক্সট বিহুত পাৰিলে যাম বাৰু। আৰু তাতে আইতা ককাও আছে, তো ভাবিছিলোঁ সিহঁতকো দেখাই দিওঁ আপোনালোককো, আৰু আমাৰ মামাহঁতকো দেখাই দিওঁ, মামী মামাহঁতকো, আমাৰ কেইটা মামা কেইটা মামী, আৰু সিহঁতৰ বাবু আছে, ভণ্টি আছে, তো সিহঁতকো ভাবিছোঁ এবাৰ দেখাই দিম, কিন্তু আজিতো পচিবলেই নহ'ল, কাৰণ তিনিদিনৰ ছুটিত মানে আহোঁতে এদিন, যোৱাতে এদিন, থাকিলোঁ এদিন, ক'ত যোৱা হয় আৰু, ইমান পচিবল নহয়। তো নেক্সট টাইম প্লেন কৰিছোঁ যে যামেই আৰু। অঁ, মামাই যোৱাকালি ফোন কৰিছিলে, মাতিছিলে আৰু, তো আজিতো যোৱা নহ'ব কৈ দিলোঁ, তো লেট চি। কিন্তু মাহীয়ে যাব, মায়ে নেযায়, আৰু ককাকো চাবলৈ যাম, মানুহৰ কেতিয়া কি হৈছে একো গম নাপাওঁ ন, তো এবাৰ দেখাই দিম বাৰু। এতিয়া অলপ ৰ'দত বহি দিওঁ, মাহীয়ে গা ধুবলৈ গৈছে, কাৰণ মামাহঁতৰ ঘৰলৈ যাব ন, আমি ইয়াতে বহি দিওঁ আজি। মাহীহঁতক হোমটো কৰা নহ'ব বাৰু, হ'ব বাৰু নেক্সট ব্লকত কেতিয়া কৰোঁ, লেট চি, ঠিক আছে। ৰ'দত বহি অলপ এনজয় কৰোঁ মা আৰু মই, মায়ে চুলিয়া চুৰিব এতিয়া। ইয়াত মাহীয়ে চাহ বনাই আছে, আমাক চাহ খোৱাব। এইখিনি ডাইনিং টেবুল কিবাকিবি থৈছে, একদম মানে ভৰ্তি হৈ আছে। আৰু এইফালে কিটচেনৰ ছাইডৰ ফালে এখন খিৰিকী আছে, কিবাকিবি আছে আৰু, এনে জংঘলো হৈ আছে বাৰু। ইয়াত মাহীয়ে জাষ্ট ৰেক লগাইছে, বাকী এনে শ্লেব বনোৱা নাই, শ্লেব বনালে এইখিনি গোটেইখিনি ডিচিপ্লিন হৈ যাব। তাতে বনাই থৈছে, কিন্তু এটাই বনাই থৈছে, আৰু তলত বস্তু থ'ব পৰাৰ কাৰণে বনাই থৈছে। এতিয়া যিহেতু মই আপোনালোকক কৈছোঁ, যিহেতু নতুন কনষ্ট্ৰাকশ্যনৰ কাম হয় কমপ্লিট হোৱা নাই, তো সেইটো কাৰণে বৰ এটা ডিচিপ্লিন হৈ থকা নাই, তো আপোনালোকে নাভাবিব আৰু ইমান লেতেৰাকৈ থৈছে বুলি। তো জাষ্ট এনেকৈ ইয়াত চাহ চব্জি, ৰাতিপুৱা ভাইটিয়ে ভাত খাই গ'ল, খেলিব গ'ল, সি ল'ৰা মানুহ যিহেতু ঘৰতনো ক'ত থাকিব। তাৰপিছত এইবোৰ গেছ চিলিণ্ডাৰ সেনেকৈ থৈছে, টাইলছ নাই, এইটো নৰ্মেলি মানে জাষ্ট এনেই থৈছে। এইখিনি আমাৰ আৰু ডাঙৰ বেলকনি, কিন্তু ইমান ধুনীয়াকৈ মানে কাঠিবোৰ মানে বহুত ডাঙৰ ডাঙৰ হৈছে, বহুত ভাল লাগে। আৰু যেতিয়া গৰম দিন হয় বহুত ধুনীয়া বতাহ আহি থাকে, ইয়াত থাকি বহুত বেছি ভাল লাগে মাহীহঁতৰ ঘৰত। এইখিনি চোতাল, তাৰপিছত এইটো গৰু ঘৰত হয়, এইটো ভঁৰাল হয়, ফিল্টাৰ, এইটো হৈছে দমকল।
ভিডিওটো মই এতিয়া এটেন্ড কৰিলোঁ। নেক্সট ভিডিঅ'ত আকৌ আপোনালোকক লগ পাম। বাই বাই।